নমস্কাৰ ছাৰ বাইদেউসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল অৰূপছ ব্লগলৈ। তো ছাৰ বাইদেউসকল, মিউচুৱেল ট্ৰান্সফাৰ সম্পৰ্কে মই ইতিমধ্যে দুটা ভিডিঅ' আপলোড কৰিছোঁ। তো আশা কৰিছোঁ আপোনালোকে সেই ভিডিঅ'কেইটা চাইছে। তো এই ভিডিঅ'টিত মই আলোচনা কৰিম যে মিউচুৱেল ট্ৰান্সফাৰৰ ক্ষেত্ৰত আমি কেনেদৰে এপ্লাই কৰিব লাগিব, মিউচুৱেল ট্ৰান্সফাৰ এপ্লাই কৰোঁতে আমি কি প্ৰচেছ মানিব লাগিব, কি ষ্টেপত আমি আগবাঢ়িব লাগিব। তো সেই গোটেইখিনি প্ৰচেছ মই এই ভিডিঅ'টিত আলোচনা কৰিম। তো আপোনালোকে ষ্টেপ বাই ষ্টেপ চাই যাব, মই আপোনালোকক গোটেইখিনি দেখুৱাই যাম। আৰু চোৱাৰ পিছত আপোনালোকে এই মিউচুৱেল ট্ৰান্সফাৰ যিটো আমাৰ পৰ্টেল দিছে hrmsassam.in, তো সেই পৰ্টেলটিত এপ্লাই কৰোঁতে যথেষ্ট আপোনালোকৰ সুবিধা হ'ব। তো আহক আমি ষ্টেপ বাই ষ্টেপ গোটেইখিনি চাই যাওঁ। ছাৰ বাইদেউসকল, ইয়াতে বিভাগৰ ফালৰ পৰা এখন ইউজাৰ মেনুৱেল মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে উলিওৱা হৈছে, এটা PDF ফাইল। আৰু সেই PDF ফাইলটোৰ সহায়ত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ গোটেইখিনি দেখুৱাই যাম। যিহেতু এতিয়ালৈকে হয়তো কোনেও মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে এপ্লাই কৰা নাই, বা মই নিজেও কৰা নাই, যিহেতু মই নিজৰ পাৰ্টনাৰ বিচাৰিও পোৱা নাই। গতিকে মই এই PDF ফাইলটিৰ সহায়তে মই আপোনালোকক গোটেইখিনি কথা জনাম। তো প্ৰথমতে ইয়াতে কিছুমান দিয়া হৈছে ইন্ট্ৰডাকশ্যন, হাউ দ্য ট্ৰান্সফাৰ কেন বি ডান, মোড অফ ট্ৰান্সফাৰ, তো এইবিলাক দিয়া হৈছে। তো এইখিনিৰ কথা, এই যিখিনি কথা আছে ইয়াতে দিয়া আছে, তো সেইখিনিৰ মই ভিডিঅ' প্ৰস্তুত কৰি ইতিমধ্যে মই আপলোড দিছোঁ। তো আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, তো তাত গৈ আপোনালোকে চাব পাৰে। তো এতিয়া আমি একেবাৰে মূল কথালৈ আহিম। তো প্ৰথমতে আপোনালোকে কি কৰিব লাগিব, যিটো hrmsassam.in নামৰ ৱেব পৰ্টেল আছে, তো সেই ৱেব পৰ্টেলটিত লগ ইন কৰি ল'ব। যিটো আপোনাৰ ৰেজিষ্টাৰ্ড ID আৰু পাছৱৰ্ড আছে, তো সেইটোৰে আপোনালোকে লগ ইন কৰি ল'ব। যদি আপোনালোকে পাছৱৰ্ডটো পাহৰিছে, তেতিয়াহ'লে আপোনালোকে ৰিছেট পাছৱৰ্ডত গৈ লগ ইন কৰি ল'ব পাৰে। তো লগ ইন কৰাৰ পিছত আপোনালোকে এনেধৰণে দেখা পাব। আৰু ইয়াতে আপোনালোকে একেবাৰে ছাইডত আপোনালোকে দেখা পাইছে এটা নতুন অপশ্যন দিয়া হৈছে, মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট। তো ইয়াতে আপোনালোকে তলৰ তিনিটা অপশ্যন যদিও দেখা নাপায়, প্ৰথমতে আপোনালোকে মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট এই অপশ্যনটোহে দেখা পাব। তো তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলৰ তিনিটা অপশ্যন দেখা পাব, ক্ৰিয়েট নিউ, ৰিকুৱেষ্টেড বাই আদাৰ্ছ আৰু ৰিকুৱেষ্টেড বাই মি। যিহেতু মই গোটেইখিনি কাম ব্ৰাউজাৰত খুলি চাইছিলোঁ, তো তাৰ ওপৰত ভিত্তি কৰি মই আপোনালোকক কৈছোঁ, প্ৰথমতে আপোনালোকে অকল মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট বুলিয়ে দেখা পাব। তো তাত ক্লিক কৰিলে আপোনালোকে তলত থকা তিনিটা অপশ্যন দেখা পাব। তো ইয়াতে আপোনালোকে যিখিনি দেখা পালে, প্ৰথমতে আপোনালোকে যিটো ক্ৰিয়েট নিউ অপশ্যন আছে, তো সেই ক্ৰিয়েট নিউ অপশ্যনটোত ক্লিক কৰিব লাগিব। তো ক্ৰিয়েট নিউ অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ ইউৰ প্ৰফাইল ডিটেইলছ, অৰ্থাৎ আপোনাৰ যিটো প্ৰফাইল আছিল, তো তাৰ ডিটেইলছখিনি গোটেইখিনি দেখুৱাই দিব। এমপ্লয়ী কোড, আধাৰ নম্বৰ যদি দিছে দেখুৱাব, যদি দিয়া নাই তেতিয়াহ'লে নেদেখুৱাই। পান নম্বৰ, টিচাৰ্ছ নেম, ইউডাইছ কোড, স্কুল টাইপ, স্কুল নেম, ডেজিগনেশ্যন, মিডিয়াম অফ ইনষ্টিটিউশ্যন, ছাবজেক্ট, ডিষ্ট্ৰিক্ট, এই গোটেইখিনি আপোনালোকক দেখুৱাই দিব। ইয়াতে আপোনালোকে কৰিব লাগিব, তলত যিটো অপশ্যন আছে প্ৰচিড, তো তাত আপোনালোকে ক্লিক কৰিব লাগিব। তো তাত ক্লিক কৰাৰ আগতে আপোনালোকে যিটো তলত ডিক্লেৰেশ্যন দিয়া হৈছে, তো সেই ডিক্লেৰেশ্যনৰ কাষত যিটো বক্স আছে, সৰু বক্স, তো তাত ক্লিক কৰি প্ৰচিডত ক্লিক কৰি দিব। তো 4 নম্বৰ ষ্টেপত আছে, ইফ দ্য টিচাৰ অলৰেডি হেজ দ্য আদাৰ এপ্লিকেণ্টছ, আধাৰ নম্বৰ, এমপ্লয়ী কোড, পান নম্বৰ, দে কেন চিলেক্ট দ্য ফাৰ্ষ্ট অপশ্যন, ডেট ইজ আদাৰ এপ্লিকেণ্ট ছিকিং মিউচুৱেল ট্ৰান্সফাৰ এণ্ড প্ৰচিড। তো ইয়াতে কৈছে যে যদিহে আপুনি নিজৰ মিউচুৱেল পাৰ্টনাৰ বিচাৰি পাই গৈছে, আপোনাৰ লগত মিউচুৱেল কৰা এজন শিক্ষাগুৰু পাই গৈছে, তো তেতিয়াহ'লে আপোনালোকে যিটো তলত অপশ্যন আছে আদাৰ এপ্লিকেণ্ট ছিকিং মিউচুৱেল ট্ৰান্সফাৰ, তো সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পিছত আপোনালোকৰ লগত যদি সেই এপ্লিকেণ্টজনৰ আধাৰ নম্বৰ বা এমপ্লয়ী ID বা পান কাৰ্ড আছে, পান কাৰ্ডৰ নম্বৰটো আছে, তো তেতিয়াহ'লে সেইটো তাত এণ্ট্ৰি কৰি ইয়াতে প্ৰচিডত ক্লিক কৰিব। আৰু যদিহে আপোনালোকৰ লগত মিউচুৱেল ট্ৰান্সফাৰ কৰা প্ৰাৰ্থীগৰাকীৰ এপ্লিকেণ্ট ID একো নাই, তেতিয়াহ'লে বা আপোনাৰ নিজৰ প্ৰাৰ্থী একো বিচাৰি পোৱা নাই, কাকো আপোনালোকে মিউচুৱেল ট্ৰান্সফাৰৰ কাৰণে বিচাৰি পোৱা নাই, তো তেতিয়াহ'লেও আপোনালোকৰ কাৰণে অপশ্যন আছে। তো ইয়াতে যিটো ছেকেণ্ড অপশ্যন আছে, চুজ ইউৰ ডিজায়াৰ্ড প্লেচ, তো তাত অপশ্যন, সেইটো অপশ্যনত ক্লিক কৰি আপোনালোকক প্ৰচিডত ক্লিক কৰি দিব। তো এইখিনি প্ৰথমতে মই আপোনালোকক দেখুৱাই লৈছোঁ। চুজ ইউৰ ডিজায়াৰ্ড প্লেচত আপোনালোকে ক্লিক কৰাৰ লগে লগে ইয়াতে তিনিটা আপোনালোকক লোকেশ্যন দিয়া হ'ব। চুজ লোকেশ্যন বুলি তিনিটা অপশ্যন আছে, 1 2 3। তো ইয়াতে আপোনালোকে যিখন ডিষ্ট্ৰিক্টলৈ যাব বিচাৰে, তো সেইটো আপোনালোকে লোকেশ্যনটো আপোনালোকে চিলেক্ট কৰি দিব। ইয়াতে এটা কথা আপোনালোকে জানি লওক, যদিও ইয়াতে তিনিটা লোকেশ্যন দিয়া হৈছে,
তিনিখন ডিষ্ট্ৰিক্ট আপোনালোকে সিলেক্ট কৰিব পাৰিব যদিহে আপুনি অকল এখন ডিষ্ট্ৰিক্টতে যাবলৈ খোজে তো তেতিয়াহ'লে আপোনালোকে অকল এখন ডিষ্ট্ৰিক্টেই তিনিটাতে ভৰাই দিব লিষ্টখন আহিব গোটেইকেইখন ডিষ্ট্ৰিক্টৰ তো তাৰ পৰা সিলেক্ট কৰি এখন ডিষ্ট্ৰিক্ট ভৰাই দিব তিনিটাতে আৰু তাৰপিছত প্ৰচিডত ক্লিক কৰিব আৰু যদি আপুনি দুখন ডিষ্ট্ৰিক্টত যাব বিচাৰে তো তেতিয়াহ'লে আপোনালোকে লিষ্টৰ পৰা দুখন ডিষ্ট্ৰিক্ট সিলেক্ট কৰি আনখনত ঠিক একেখন জিলাই সিলেক্ট কৰি প্ৰচিডত ক্লিক কৰি দিব আৰু তাৰপিছত এইখিনি কাম কৰাৰ পিছত আপোনালোকে যেটো আই ওয়ান্ট টু ক্ৰিয়েট নিউ এই অপশ্যনটোত ক্লিক কৰিবলৈ নাপাহৰিব আৰু এই অপশ্যনটোত ক্লিক কৰি সাবমিট কৰি দিব তো তেতিয়া আপোনালোকৰ যেটো প্ৰফাইল আছে তো সেই প্ৰফাইলটো এক্টিভেট হৈ যাব তো তাৰপিছত আমি চাব লাগিব যেটো আদাৰ এপ্লিকেণ্ট সিকিং মিউচুৱেল ট্ৰান্সফাৰ এই অপশ্যনটো আছে যদিহে আপোনালোকৰ তাত আপোনালোকৰ লগত মিউচুৱেল কৰিব খোজা প্ৰাৰ্থীগৰাকীৰ যিকোনো এটা এপ্লিকেণ্ট আইডি অৰ্থাৎ আধাৰ নম্বৰ বা এমপ্লয়ি আইডি বা পান কাৰ্ড নম্বৰ আছে তো তেতিয়াহ'লে আপোনালোকে সেইটো তাত ক্লিক কৰি প্ৰচিডত ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনাৰ গোটেইখিনি ডাটা দেখুৱাই দিব আৰু দেখুৱাৰ পিছত আপোনালোকে সিলেক্ট এণ্ড প্ৰচিডত ক্লিক কৰি দিব তো এনেধৰণে আপোনালোকে কৰাৰ পিছত ইয়াতে আপোনালোকৰ 7 নম্বৰ ষ্টেপটো আছে ওয়ান্স দ্য আদাৰ এপ্লিকেণ্ট মেক্স ৰিকুৱেষ্ট ফৰ মিউচুৱেল ট্ৰান্সফাৰ দ্য টিচাৰ কেন এগেইন লগ into the system click on the mutual transfer request and select the option requested by others where they can view the request which was requested by other applicant তো এইখিনি কৰাৰ পিছত আপোনালোকে আকৌ পিছত লগইন কৰি যেটো মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট নামৰ অপশ্যন আছে তো তাত ক্লিক কৰি আপোনালোকে যেটো ৰিকুৱেষ্টেড বাই আদাৰ্স অপশ্যন পাব তো তাত ক্লিক কৰিলে আপোনালোকে বাকি অন্য শিক্ষাগুৰুসকলে যেটো ৰিকুৱেষ্ট ইয়াতে সাবমিট কৰিব তো তাৰ ৰিকুৱেষ্টবোৰ আপোনালোকে দেখা পাব তো তাৰ পিছত আছে অন দা বিলো মেনশন স্ক্ৰীন ইউ ক্যান ভিউ দা মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টেড বাই আদাৰ এপ্লিকেণ্ট এণ্ড দেন ইউ ক্যান সিলেক্ট এণ্ড প্ৰচিড তো এনেকুৱাকৈ আপোনালোকে দেখা পাব ইয়াতে যেহেতু বৰ্তমানলৈকে কোনো কৰা নাই তো এইটো জাষ্ট এটা ডেমো তো তেনেকুৱাকৈ দেখুওৱা আছে তো ইয়াতে আপোনালোকে বিচাৰি চাব আৰু যদি আপোনালোকৰ প্ৰাৰ্থীগৰাকী বিচাৰি পায় তো তেতিয়াহ'লে আপোনালোকে সিলেক্ট এণ্ড প্ৰচিডত ক্লিক কৰি দিব ঠিক তেনেদৰে যেটো আৰু এটা অপশ্যন আছিল ৰিকুৱেষ্টেড বাই মি তো তাত দুটা অপশ্যন দিয়া হৈছে এটা আছে কো এপ্লিকেণ্ট যদিহে আপুনি হুৱেৰ দ্য টিচাৰ can see the request against the co-applicant if the initiating teacher has applied for mutual transfer with the option other applicant seeking mutual transfer অৰ্থাৎ যদিহে আপুনি other applicant seeking mutual transfer যেটো এটা অপশ্যন আছিল অকণমান আগতে মই দেখুৱাই দিছিলোঁ তো সেই অপশ্যনটোত ক্লিক কৰি আপোনালোকে মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টটো সাবমিট কৰিছে তো তেতিয়াহ'লে আপোনালোকে ইয়াতে কো এপ্লিকেণ্টটো সিলেক্ট কৰি আপোনালোকে এনেদৰে চাব পাৰে আৰু যদিহে আপুনি মিউচুৱেল ট্ৰান্সফাৰৰ প্ৰাৰ্থী বিচাৰি পোৱা নাই নিজে যাব খোজা ডিষ্ট্ৰিক্টখনলৈ নিজে যাব যিখন ডিষ্ট্ৰিক্টলৈ যাব খোজে তো সেইখন ডিষ্ট্ৰিক্ট সিলেক্ট কৰি আপোনালোকে যেটো সেকেন্ড অপশ্যন আছিল চুজ ইউৰ ডিজায়াৰ্ড প্লেচ তো সেই অপশ্যনটো ক্লিক কৰি আপোনালোকে সাবমিট কৰিছে তো তেতিয়াহ'লে আপোনালোকে ৰিকুৱেষ্টেড টু ডিষ্ট্ৰিক্ট এই অপশ্যনটোত ক্লিক কৰি আন প্ৰাৰ্থীসকলৰ লিষ্টবোৰ চাব পাৰে আৰু চোৱাৰ পিছত আপোনালোকে যদি কাৰোবাৰ লগত আপুনি মিউচুৱেল কৰিম বুলি ভাবে তো তেতিয়াহ'লে আপোনালোকে এইটো প্ৰচিড কৰি দিব পাৰে তো তাৰপিছত আছে 10 নম্বৰ ষ্টেপ ওয়ান্স দ্য মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট ইজ একচেপ্টেড বাই both the teachers then the mutual transfer link will not be visible in their profiles instead they will see the applicant status bar under transfer status option so ছাৰ বাইদেউসকল যেতিয়া দুফালৰ পৰা মিউচুৱেল ট্ৰান্সফাৰৰ ৰিকুৱেষ্টটো একচেপ্ট কৰা হ'ব তো তাৰপিছত সেই যেটো মিউচুৱেল ট্ৰান্সফাৰ লিংক আছে তো সেই লিংকটো ভিজিবল নহ'ব আৰু তাৰপিছত আপোনালোকে যেতিয়া দুইজন প্ৰাৰ্থীয়ে সেইটো একচেপ্ট কৰিব তো যেটো ট্ৰান্সফাৰ ষ্টেটাছ নামৰ এটা অপশ্যন আছে তো সেই অপশ্যনটোত ক্লিক কৰিলে আপোনালোকে নিজৰ যেটো মিউচুৱেল ট্ৰান্সফাৰ এপ্লিকেশ্যনখনৰ প্ৰগ্ৰেছ আছে তো সেই প্ৰগ্ৰেছটো দেখা পাব ইয়াতে আপোনালোকে দেখা পাইছে টিচাৰ 1 তাৰ পৰা ৰৈ আছে পেণ্ডিং হৈ আছে তো টিচাৰ 2 ইয়াতে দ্বিতীয় শিক্ষকজন অৰ্থাৎ আপোনাৰ মিউচুৱেল পাৰ্টনাৰৰ গৰাকীয়ে যদি একচেপ্ট কৰে তো এইখিনিও আগবাঢ়ি যাব আৰু শেষত আছে এডমিন অৰ্থাৎ বিভাগৰ ফালৰ পৰা সেইটো এপ্ৰুভ হ'ব লাগিব তো ছাৰ বাইদেউসকল এনেধৰণে আপোনালোকে মিউচুৱেল ট্ৰান্সফাৰটো এপ্লাই কৰি দিব পাৰে তো ইয়াতে আছে পইণ্টছ টু বি ৰিমেম্বাৰ্ড তো মিউচুৱেল ট্ৰান্সফাৰ এপ্লাই কৰাৰ সময়ত আপোনালোকে এইকেইটা পইণ্ট মনত ৰাখিব ওয়ান্স both the applicant are done with select and proceed they only mutual transfer application ID will be created যেতিয়া both the applicant অৰ্থাৎ দুয়োগৰাকী প্ৰাৰ্থীয়ে সিলেক্ট এণ্ড প্ৰচিডত ক্লিক কৰিব অৰ্থাৎ গোটেইখিনি কাম সম্পন্ন কৰিব প্ৰচিড গোটেইখিনি ক্লিয়াৰ কৰি দিব তো
সম্পন্ন কৰিব তাৰ পিছত আপোনালোকে তেতিয়াহে যিটো মিউচুৱেল ট্ৰান্সফাৰ এপ্লিকেশ্যন আইডি সেইটো ক্ৰিয়েট হ'ব তাৰ পিছত আছে প্ৰথমতে মই আপোনালোকক কৈ দিছিলোঁ যে মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট কৰাৰ কাৰণে আপোনালোকে যিটো অপশ্যন আছে মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট তো সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰি সেইটো ক্ৰিয়েট কৰি ল'ব লাগিব টু ইনিচিয়েট দ্য মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট উইথ দ্য আদাৰ এপ্লিকেণ্ট দ্য আদাৰ এপ্লিকেণ্ট হেজ টু ক্ৰিয়েট দ্য মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট ফাৰ্ষ্ট চ' ইয়াতে কৈছে যে মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট যিটো অপশ্যন আছে তো যিটো আদাৰ এপ্লিকেণ্ট আছে অৰ্থাৎ আপোনাৰ মিউচুৱেল পাৰ্টনাৰৰ যিটো প্ৰাৰ্থী আছে তো তেওঁ সেইটো মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্ট এই অপশ্যনটোত ক্লিক কৰি ল'ব লাগিব তাৰপিছত আছে হোৱাইল চাৰ্চিং উইথ ডিষ্ট্ৰিক্টছ ইন চুজ ইউৰ ডিজায়াৰ্ড প্লেচ অপশ্যন দ্য চাৰ্চ কেন বি ডান গিভিং অনলি ওৱান ডিষ্ট্ৰিক্ট অলছ' ছাৰ বাইদেউসকল মই আপোনালোকক আগতেই জনাই দিছিলোঁ যে যদিহে আপুনি চুজ ইউৰ ডিজায়াৰ্ড প্লেচ এই অপশ্যনটোত ক্লিক কৰি নিজৰ মিউচুৱেল পাৰ্টনাৰ এতিয়ালৈকে বিচাৰি পোৱা নাই কিন্তু আপোনালোকে মিউচুৱেল কৰিবলৈ আগ্ৰহী তো তেতিয়াহ'লে আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি কিনে ডিষ্ট্ৰিক্ট চইচ কৰি দিব লাগিব মই আপোনালোকক দেখুৱাই দিছিলোঁ তো তাত 3খন ডিষ্ট্ৰিক্ট দিয়া আছিল তো ছাৰ বাইদেউসকল ইয়াতে আপোনালোকক অপশ্যন দিছে আপোনালোকে এখন ডিষ্ট্ৰিক্টো চিলেক্ট কৰি দিব পাৰে যদি আপোনালোকে নিজৰ হোম ডিষ্ট্ৰিক্টত যাব বিচাৰে হোম ডিষ্ট্ৰিক্টৰ বাহিৰে অন্য কোনো জিলাতে মিউচুৱেল কৰিব নিবিচাৰে তো তেতিয়াহ'লে আপোনালোকে নিজৰ হোম ডিষ্ট্ৰিক্টখনে 3টা বক্সত ভৰাই দিব One teacher can do select and proceed with multiple teachers, but once the application is accepted by any one teacher, then the application number is generated and they cannot proceed with others. So, sir বাইদেউসকল ইয়াতে আপোনালোকে চাব আমি select and proceed with multiple teachers. আমি বহুকেইগৰাকী শিক্ষকৰ সৈতে মিউচুৱেল ৰিকুৱেষ্ট আমি ক্ৰিয়েট কৰি ল'ব পাৰোঁ কিন্তু যদিহে আনফালৰ পৰা এজনে একচেপ্ট কৰে তো তেতিয়াহ'লে তাৰপিছত এপ্লিকেশ্যন নম্বৰ জেনেৰেট হৈ যাব আৰু তাৰপিছত আপোনালোকে আগবাঢ়িব নোৱাৰে তো সেইগৰাকী প্ৰাৰ্থীৰ লগতে আপোনালোকৰ মিউচুৱেল হ'ব তাৰপিছত আছে ইফ দ্য এপ্লিকেশ্যন ইজ নট একচেপ্টেড বাই এনি অফ দ্য টিচাৰ্ছ দেন আফটাৰ 24 hours দ্য ৰিকুৱেষ্ট কেন বি উইথড্ৰন বেক টু দ্য ইনিচিয়েটৰ ইয়াতে কৈছে যে ইফ দ্য এপ্লিকেশ্যন ইজ নট একচেপ্টেড বাই এনি অফ দ্য টিচাৰ আপুনি বহু সংখ্যক টিচাৰৰ লগত মিউচুৱেল ট্ৰান্সফাৰ ৰিকুৱেষ্টটো বহু সংখ্যক শিক্ষকৰ লগত মিউচুৱেল ট্ৰান্সফাৰ কৰিব বিচাৰিলে কিন্তু কোনেও যদি একচেপ্ট নকৰে তো তেতিয়াহ'লে 24 ঘণ্টাৰ পিছত সেইটো উইথড্ৰন হৈ যাব সেইটো উইথড্ৰন কৰি ল'ব পাৰে বিফ'ৰ দ্য ফাৰ্ষ্ট লেভেল অফ এপ্ৰুভেল দ্য টিচাৰ কেন উইথড্ৰ দ্য এপ্লিকেশ্যন আফটাৰ 24 hours আৰু ইয়াতো কৈছে যে 24 ঘণ্টাৰ পিছত আপোনালোকে নিজৰ মিউচুৱেল ট্ৰান্সফাৰৰ যিটো ৰিকুৱেষ্ট কৰিব তো সেইটো আপোনালোকে উইথড্ৰ কৰি ল'ব পাৰে তো ছাৰ বাইদেউসকল যথেষ্ট খৰখেদাৰ মাজত মই এই ভিডিঅ'টি বনাবলগীয়া হৈছে তো তাৰ কাৰণে কিছু ভুল ভ্ৰান্তি হ'ব পাৰে তো তাৰ কাৰণে আপোনালোকে ক্ষমা কৰিব তো মই আপোনালোকক সহায় কৰাৰ কাৰণে এই ভিডিঅ'বোৰ বনাই গৈ আছোঁ তো ছাৰ বাইদেউসকল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটি টিপি দিব আৰু লগতে যদিহে আপোনালোকে কিবা জানিব বিচাৰে তো তেতিয়াহ'লে ডেছক্ৰিপশ্যনত মই মোৰ হোৱাটছএপ নম্বৰটো দি দিছোঁ তো তাত আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰে ধন্যবাদ